নমস্কাৰ জুন্তি ব্লগছলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। বৰ্তমান মই উপস্থিত আছোঁ নগাঁও জিলাৰ কামগাঁও অঞ্চলৰ চাউবৰী গাঁৱত। আৰু এই চাউবৰী গাঁৱতে এজন কৃষকে এখন গাহৰি ফাৰ্ম খুলিছে। এইখন হৈছে সেই গাহৰি ফাৰ্মখন। মই আপোনালোকক দেখুৱাইছোঁ আজি এই গাহৰি ফাৰ্মখন কিমান বছৰ হ'ল আৰম্ভ কৰা, কেইটকাৰ পৰা তেওঁ আৰম্ভ কৰিছিলে এই গাহৰি ফাৰ্মখনত, আৰু কিমান টকা তেওঁ এই গাহৰি ফাৰ্মখনৰ পৰা ইনকাম কৰিবলৈ সক্ষম হৈছে। আজি সকলোবোৰ আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে দেখিবলৈ পাব। মাথো এটাই ৰিকুৱেষ্ট, যদি এতিয়ালৈকে ভিডিঅ'টো লাইক কৰা নাই এটা লাইক কৰিব, আৰু যদি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে এটা ছাবস্ক্ৰাইব কৰিব, আৰু আপোনালোকৰ লগ বন্ধুবোৰৰ ভিতৰত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু লগতে যিসকল নতুন বন্ধু বান্ধৱী মোৰ চেনেলটোত আহিছে তেওঁলোকে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব, কিয়নো মই এনেধৰণৰ ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকৰ মোবাইলত নটিফিকেশ্যন যাব, আৰু নটিফিকেশ্যন যোৱাৰ লগে লগে আপোনালোকে ভিডিঅ'টো চাবলৈ পাৰিব। দাদা নমস্কাৰ। নমস্কাৰ দাদা আপোনাৰ পৰিচয়টো দিব। মোৰ নাম দিলীপ শৰ্মা, চহৰী গাঁও পঞ্চায়তৰ চাউবৰী নিবাসী। হয় দাদা, আপোনাৰ এই ফাৰ্মখন খোলা কিমান বছৰ হ'ল? এবছৰ পাৰ হৈছে অলপ, মাত্ৰ 1 বছৰ হৈছে। হয়, আপোনাৰ ফাৰ্মখন খোলোতে কেইটা গাহৰিৰ পৰা আপুনি আৰম্ভ কৰিছিলে? মই 5টা গাহৰিৰ পৰা আৰম্ভ কৰিছোঁ। মুঠে 5টা গাহৰি। এই 5টা গাহৰি আপুনি ক'ৰ পৰা কেনেকৈ আনিছিলে? মই এইটো গাহৰিকেইটা মিন কলেজৰ পৰা আনিছিলোঁ। এইটো কিমান টকা দি আনিছিলে আপুনি 5টা গাহৰি? 5টাত 25,000। মাত্ৰ 25,000। আজিৰ তাৰিখত সেই 5টা গাহৰি দামটোতো অজস্ৰ চাগে? নিশ্চয় চাবলৈ গ'লে এইটো হ'ব। হয় হয় হয়। আপুনি এই ফাৰ্মখন যে বনাইছে, আপোনাৰ কেইটা কেবিন আছে আপোনাৰ ফাৰ্মখন? 4টা কেবিন। 4টা কেবিন আপুনি এনে বাঁহৰে তৈয়াৰ কৰিছে, কিছু মানে বাঁহো আছে আপোনাৰ ফাৰ্মখনত, নহয় জানো? 4টা কেবিন বনাইছে। আপোনাৰ কিমানমান টকা খৰচা হ'ল এই ফাৰ্মখনত? ফাৰ্মখনত এনে পকাসহ মোৰ 80,000 টকা গৈছে। 80,000। আপোনাৰ গাহৰিকেইটাক বৰ্তমান কি দানা দি থাকে? দানা এটা বৰ্তমান নেচাৰেল খাদ্যটো কচু, হয়, চাউলৰ মল, হয়, কিনা দানাও খুৱাওঁ, কিনা দানা খুৱায়, আৰু শুকান মাছৰ গুড়ি, হয়, এইবোৰ আৰু। আচ্ছা, কমাৰ্চিয়েল যিটো দানা, সেই দানা আপুনি তাত আপুনি বেছি উন্নত বুলি ভাবিছেনে? নে আপোনাৰ যিটো থলুৱা দানা আপুনি তৈয়াৰ কৰিছে ঘৰতে, প্ৰডাকশ্যন কোনটো বেছি হৈছে? প্ৰডাকশ্যন মানে এইটো যিটো কমাৰ্চিয়েল দানাত, হয়, সেইটোত ইমান এটা ডেভেলপ পোৱা নাযাব সম্ভৱ, মোৰ এটা অনুমান। কমাৰ্চিয়েল দানাটো তাৰমানে ধৰি লওক আমি যিটো আমাৰ ইয়াত যিটো আমি প্ৰস্তুত কৰোঁ, থলুৱা লোকেলভাৱে যিটো প্ৰস্তুত কৰোঁ, তাত যেনেকৈ কচু থাকে, শুকান মাছ থাকে, তাৰপিছত নিমখ থাকে, আৰু চাউলৰ মল থাকে, এইবোৰ দানাত সিমান এটা প্ৰডাকশ্যন নহ'ব বুলি ভাবোঁ। কিন্তু যিবিলাক বজাৰত আজিকালি বজাৰত ভেৰাইটিছ ধৰণৰ গাহৰি মানে খাদ্য ওলাইছে, সেইবিলাক খাদ্যত কিন্তু শুনিছোঁ, মোৰতো ইমান অভিজ্ঞতা হোৱা নাই, 1 বছৰ হৈছে, গতিকে সেইবিলাক খোৱালে কিন্তু আকৌ মানে গাহৰিৰ যিনা প্ৰডাকশ্যনটো বহুত ভাল হয় বুলি মই শুনিছোঁ। তথাপিও সেই মানে অৰ্থৰ প্ৰয়োজন আছে, তেওঁ গতিকে মাজে মাজে মই আনি খুৱাওঁ। আপুনি ধৰক এতিয়া আপুনি যিটো কমাৰ্চিয়েল দানা খুৱাই আছে, বা সেইটো আপোনাৰ 1 বছৰত কিমানমান ওজন হৈছে এটা গাহৰিত? এটা গাহৰি এতিয়া ধৰি লওক 50-60 মাৰিছে। 50-60 কেজিকৈ মাৰিছে, বা এতিয়া সেইটো দানাত 50-60 কেজিকৈ মাৰিছে নে বৰ্তমান আপোনাৰ থলুৱা গাহৰিৰ যিটো দানা? থলুৱা দানা এতিয়া বৰ্তমান থলুৱা দানাতে মই ব্যৱহাৰ বেছি কৰোঁ। সেইটোতে 50-60 মাৰিছে। আচ্ছা, সেইটোত কিমানমানকৈ আহে বাৰু তেতিয়া সেইটো খোৱালেতো আপোনাৰ 7 মাহ 8 মাহত 80 কেজি 90 কেজি আহে। আপোনাৰ ফাৰ্মত বৰ্তমান কি কি প্ৰজাতিৰ গাহৰি আছে? এইটো হেমচিয়াৰটোৱে আছে বৰ্তমান আপোনাৰ ফাৰ্মখনত। মাইকীকৈ মানে কেইটা গাহৰি আছে আৰু মতা কেইটা গাহৰি আছে? মতা এটাই আছে, মতা প্ৰজননৰ কাৰণে। বাকী 4জনী মানে মাইকী, হয়, এতিয়া 2জনী জগিছে, 2জনী গাভিনী হৈ আছে। প্ৰজননৰ কাৰণে আপোনাৰ যি 4টা মাইকী আছে, এটা মানে আপোনাৰ বুঢ়ো ৰাখিছে, এই বুঢ়োটো এটা সম্ভৱ হয়নে বাৰু? হয়,
দাদা আপুনি যে বৰ্তমান যিটো কমাৰ্চিয়েল দানা খুৱাই আছে এইটো আপুনি জন্ম পোৱা কিমান মাহলৈকে আপুনি পেকেট দানাটো খুৱাই আছে? এটকা 30 পইচা 30 পইচা যদি আমি ঘৰুৱা দানাটোত ব্যৱহাৰ কৰোঁ কিন্তু 70 পইচা আমাৰ ৰাহি হয় হয় হয়। অঁ তেতিয়াহ'লে বাকী ধৰক আপোনাৰ 30%হে ধৰক আপুনি যোগাৰ কৰিব লাগে নহয় জানো? এই 30%ৰ কাৰণে তেতিয়া আপুনি কমাৰ্চিয়েলটো ইউজ কৰিব পাৰে নহয় জানো? আচ্ছা এইটো আপুনি কিমান মাহলৈকে খুৱাব লাগে? ধৰি লওক যেতিয়ালৈকে আমি গাহৰিকেইটা পোৱালিখিনি আমি এৰি নিদিওঁ বা বিক্ৰী নকৰোঁ তেতিয়ালৈকে খোৱালে গাহৰি যিটো পোৱালিবিলাকৰ গ্ৰোথটো ভাল হয়। তাৰপিছত মোৰ অভিজ্ঞতাই কয় মানে যিটো কমাৰ্চিয়েল দানাত আমাৰ যিটো ব্যৱসায়িকভাৱে চাবলৈ গ'লে সেইটো লাভটো কম হয়। কাৰণ 8 মাহত যদি এটা গাহৰি 80 কেজি হয় 80 কেজিৰ আজি বৰ্তমান বজাৰত 80 কেজি গাহৰিটোৰ মূল্য হৈছে 24,000 টকা। আৰু যদি চাওঁ দানাৰ ভিত্তিত চাওঁ কমাৰ্চিয়েল দানাটোত পাৰ কেজিত 30 টকাকৈ ধৰিলেও আপোনাৰ 15,000 টকা দানাত গৈ আছে। গতিকে 15,000 টকা দানাত 5,000 ইফালে 4,000 9,000 টকাহে হাতত থাকে। যদি আমি ঘৰুৱাভাৱে প্ৰস্তুত কৰা খাদ্যটো আমি তেওঁলোকক যদি যোগান ধৰোঁ তেতিয়াহ'লে আমাৰ 24,000 আমাৰ ঘৰুৱাভাৱে প্ৰস্তুত কৰা দানাটোত আমাৰ 8,000 টকা খৰচ হ'ব। 8,000 টকা খৰচ হ'ব, বাকীখিনি আমাৰ ৰাহি থাকিব। এতিয়া বৰ্তমান যে আপোনাৰ ফাৰ্মত মুঠতে কেইটা গাহৰি আছে? পোৱালি মিলাই 19টা আছে। মুঠতে 19টা আছে। এইটো কি প্ৰজাতি বুলি ক'লে? হেমশ্বেয়াৰ। এইটো ইয়াত পোৱালি কেইটা আছে? ইয়াত পোৱালি আছিল ইয়াত 5টা আছে। 5টা আছে প্ৰজাতিকেইটা। এইটো ঘুগুৰু প্ৰজাতি কিন্তু ইয়াত মানে হেমশ্বেয়াৰ লগত ক্ৰছ হৈছে। এইটো ঘুগুৰে হেমশ্বেয়াৰ লগত মানে ক্ৰছ। দাদা এইটো ব্ৰডো নহয় জানো? এইটো লাইফ ৱেট কিমানমান আহিব এতিয়া বৰ্তমান? ৱেটটো 50 এবভ। এইটো কি আছিলে দাদা? এইটো হেমশ্বেয়াৰ হয়। এইটো এই যে ঘুঙুৰু নে? গতিকে দুইটা মাইকী চাগে? দুইটা মাইকী মানে গাভিনী অৱস্থা আছে। হয়। এইজনী কি আছিলে? এইজনী হেমশ্বেয়াৰ আছিলে। হয়। এতিয়া তাই পোৱালি দিছিলে আপোনাৰ 9টা। হয়। এতিয়া দুটা সৰুতে জন্ম হোৱা দিনা ঢুকালে, বাকীকেইটা আছে। দাদা আপোনাৰ ভৱিষ্যত পৰিকল্পনা কি? 2 এবছৰ পাছত আপুনি সমাপ্ত কৰিম বুলি ভাবিছে নে আপুনি আৰু এইটোকে মোৰ গোটেই জীৱনত মই এই ফাৰ্মখনকে লৈছোঁ বুলি ভাবিছে আপুনি? চাওক, জীৱন মানে হ'ল সংগ্ৰাম। হয়। জীয়াই থকালৈকে নিয়তিৰ লগত সংগ্ৰাম কৰি যাবই লাগিব। হয়। আৰু জীয়াই থাকিবলৈ পইচাৰ প্ৰয়োজন আছে। হয়। গতিকে জীয়াই থকা কেইদিন কিবা ইনকম থকা পথটো বিচাৰি ল'ব লাগিব। গতিকে মই ভাবোঁ গাহৰিৰ পৰা ইনকম এটা আহে। মই যিটো কেলকুলেশ্যন কৰি পাইছোঁ, মই এইটো কাৰণে সুধিলোঁ। আজি কিছু নতুন মানে আপোনাৰ যিসকল যুৱক ওলাই আহিছে, নতুন ফাৰ্মাৰ কেইখনমান দেখা পাইছোঁ, কিছু বছৰ মানে খোলা পাছতে তেওঁলোকে মানে এৰি দিয়ে। যদি তেনেকৈ যদি এৰি দিবলগীয়া হয় সেইবিলাকত কি হ'ব? তেনেকুৱা কাৰণ এখন ফাৰ্ম যিটো গঢ় লৈ আহে সেইটো স্থিতিটো ৰাখিব নোৱাৰে কিছুসকলে। ইয়াৰ কাৰণে মানুহৰ দৃঢ়তা লাগিব। ধৈৰ্য লাগিব। দৃঢ়তা আৰু ধৈৰ্য সহকাৰে কামখিনি আগুৱাই লৈ গ'লে নিশ্চয় ঈশ্বৰে এদিন চকু মেলি চাব। আৰু আমাৰ নতুন প্ৰজন্মৰ যিসকল যুৱক উঠি আহিছে তেওঁলোকেও আজি একোখনকৈ এনেকৈ আপোনাৰ দৰে এখন ফাৰ্ম খুলি তেওঁলোকেও ব্যৱসায়ত নামি পৰিছে। ভৱিষ্যত আপোনাৰ কল্পনা বা আপোনাৰ সপোন পূৰ হওক এই আশা কৰি মই আজি মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ। জয় আসাম।